হেল্ল' নমস্কাৰ সকলোকে। মই আজি বনাব লৈছোঁ পঞ্জাবী চামোচা। 1 কেজি ময়দা, দালি দিলোঁ, নিমখ এচামুচ, লগতে ডালদা 100 গ্ৰাম, তাৰ পৰা গৰম অকণমান পানী 2 লেডেল এনেকৈ মিক্স কৰি মই ঢাকি থলোঁ 15 মিনিটৰ কাৰণে। লগতে মই ল'লোঁ বইল আলু, মেছ কৰি লৈছোঁ মছলা বনাবলৈ। বইল আলুখিনি এনেকৈ মেছ কৰি লৈছোঁ মই মছলা বনাবলৈ ভালকৈ। সানি মেলি মোৰ হৈ গ'ল মেছ কৰা। লগতে দালি দিলোঁ মই কেৰাহীত তেল অকণমান, তাৰ পৰা দালি দিলোঁ জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, ক'লা নিমখ, তাৰ পৰা নিমখ অকণমান, গৰম মছলা অকণমান, দালি দিলোঁ চিলি অকণমান, তাৰ পৰা কস্তুৰী মেথি, তাৰ পৰা দালি দিলোঁ আমচুৰ পাউডাৰ অকণমান মই টেঙা হ'বলৈ। এনেকৈ অকণমান মই মিক্স কৰি লৈছোঁ। গেছটো অন কৰা আছে চল'কৈ, মিডিয়াম। এনেকৈ গুলি বনাই ল'লোঁ মই চব। আৰু লগতে মই এতিয়া বেলি লওঁ। এনেকৈ আপোনালোকেও দীঘল দীঘলকৈ বেলি ল'বা। ময়দাটো বেছি আপোনালোকে টাইটকৈ নলগাবা, বেছি ঢিলাকৈ নলগাবা। 1 কেজিত 2 লেডেল দালি দিবা, 400 গ্ৰামমান দালি দিব, পানী। ফাইনেলি মোৰ বেলা হৈ গ'ল, মই বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। মই এনেকৈ বনাই লৈছোঁ। ডিপাৰ্টমেণ্টত মই অকলে আছিলোঁ। একচুৱেলি মোৰ চেফটো ঘৰত গ'লগৈ ছুটী লৈ। মোৰ ফ্ৰেণ্ড এটা আছে চাইনিজত কৰে, এইটো কৈ আছিলে মোক যে ব্ৰেকফাষ্ট কৰোঁ হা বুলি মাতি আছিলে মোক, কিন্তু ক'লোঁ মই ব্ৰেকফাষ্ট নকৰোঁ, মোৰ মন নাই বুলি ক'লোঁ মই। সি মোক মাতিয়ে আছিলে, কিন্তু মই ক'লোঁ মই নাযাওঁ। ফাইনেলি মোৰ বনোৱা হৈ গ'ল আৰু চাওক, মই ফ্ৰাই কৰিও আপোনালোকক দেখাইছোঁ। লগতে চুইট চাটনি, গ্ৰীণ চাটনি ল'লোঁ। ঠিক আছে তেন্তে বাই।